तार्किक बरा स्वप्ननील बा सुमी बा विशालर कहानी এই কাহিনীয়ে ৰাজ্যত প্ৰতিক্ৰিয়া, এই কাহিনীৰ ৰাজ্যত চৰ্চা, এই কাহিনীয়ে ৰাজ্য তলপাৰ লগাইছিল। তাৰ মাজতে আমি উল্লেখ কৰিছোঁ যে তাৰ্কিক বৰা বা স্বপ্ননীল বা বিশাল ফুকন তেওঁলোকে এটা গোচৰত জামিন পালে। ইয়াৰ পিছত বিভিন্নজনে প্ৰশ্ন উত্থাপন কৰিছে যে আইন এনেকুৱা নেকি। আমি উল্লেখ কৰিব বিচাৰিছোঁ এই মুহূৰ্তত যে এই ঘটনাটোক লৈ যিটো ঘটনা অনলাইন ট্ৰেডিং আৰু সেই ঘটনাটোক লৈ সমগ্ৰ ৰাজ্যতে কেনেধৰণৰ প্ৰতিক্ৰিয়া হৈছিল সেয়া সকলোৱে জানে। আৰু তাৰ পিছত আমি এই আজিৰ দিনটোত উল্লেখ কৰিব বিচাৰিছোঁ যে চি বি আই আদালতত হাজিৰ কৰোৱাৰ পিছত বিশাল সুমি, তাৰ্কিক, স্বপ্ননীল বা দীপাংকৰ তেওঁলোক আইনৰ সুৰুঙাৰ পৰা বাচি আহিব পাৰিব নেকি। এনেধৰণৰ বিষয় আহিছে যে তেওঁলোকে প্ৰবঞ্চনা কৰিছিল অনলাইন ট্ৰেডিঙৰ নামত, তাৰ পাছত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল কিন্তু চাৰ্জশ্বীট সময়মতে দাখিল কৰিব নোৱাৰা বিষয়টোক লৈ বিভিন্ন প্ৰশ্ন আহি পৰিছে। অনলাইন ট্ৰেডিঙৰ নামত ইতিমধ্যে কেনেদৰে কোটি কোটি টকা সংগ্ৰহ কৰিছিল, তাৰ পিছতো কিয় তেওঁলোকৰ ক্ষেত্ৰত চাৰ্জশ্বীট দিয়াৰ ক্ষেত্ৰত বিলম্ব হ'ল, এই বিষয়টো সন্মুখলৈ আহিছে। এই সন্দৰ্ভত মন্তব্য কৰিছে, এই বিষয়টোক লৈ অভিযোগ উত্থাপন কৰা, প্ৰথমে অভিযোগ উত্থাপন কৰা এই বিষয়টো সন্মুখলৈ অনা আশ্ৰাফুল হকে, আশ্ৰাফুল হকে কি মন্তব্য কৰিছে শুনাব বিচাৰিছোঁ। মানুহে এটা কথাই ভাবিব যে ক্ৰাইম কৰাটো একো বেয়া কথা নহয়, এনেকৈ মানুহক ঠগি মেলি টকা আনি খোৱাটো একো বেয়া কথা নহয়, ভাল কথা। অকণমান পপুলাৰো হ'ব পাৰি, দুদিনমান জেলত থাকিলোঁ, জেলখনো চাই আহিলোঁ আৰু অকণমান টকা দি ক'ৰবাত নহয় ক'ৰবাত কাৰোবাৰ লগত কিবা এটা সম্পৰ্ক কৰি মেলি পেলাই আকৌ দুদিন পিছত ওলাই আহি আমি আকৌ পূৰ্বতকৈ বেছি ভালকৈহে জীৱন যাপন কৰিব পাৰিম, তেনেকুৱা এটাহে মনোভাৱ হৈছে বা এনেকুৱাকৈ ভাবিব এতিয়া মানুহ। এতিয়া মই ভাবিছিলোঁ যে এই গোটেইখিনি যিমানখিনিয়ে ধৰি লৈছোঁ, এক এক লাখ, দুই লাখ বা এক টকা, দুই টকা নহয়, শ শ হাজাৰ হাজাৰ কোটি টকা, এইখিনি যে বা জেলৰ পৰা যাতে নোলায়, জেলতে থাকক, যেতিয়ালৈকে ফাইনেল জাজমেণ্ট নহয় তেতিয়ালৈকে ৰাখক। আৰু এতিয়া ওলাই আহি এওঁলোক যিহেতু আৰ্থিকভাৱে সবল, হাজাৰ হাজাৰ কোটি টকা এওঁলোকৰ, মই যিমান দূৰ জানিছোঁ পুলিচে ইমানখিনি সম্পত্তি বা টকা পইচা তেওঁলোকৰ উদ্ধাৰ কৰিব পৰা নাই, নিশ্চয় তেওঁলোকে বেলেগৰ নামত সম্পত্তিখিনি ৰাখি থৈছে বা বেলেগ ক'ৰবাত টকাটো থৈ দিছে। এই সেইখিনিলৈ এতিয়া ওলাই আহি তেওঁলোক পলাই যাব পাৰে, যিমানেই যি নকৰক কিয়, যিমানেই চুক্তি নিদিয়ক, যদি ইচ্ছা কৰে তেওঁলোকে নিশ্চয় যাব পাৰিব। বহুত ধৰণৰ ৰাস্তা আছে, অপৰাধীবিলাকৰ এইবিলাক ৰাস্তা আগতে বনোৱা থাকে। তেনেস্থলত এতিয়া চাওক, এটা ইমান ডাঙৰ তদন্তকাৰী সংস্থা, গোটেই দেশৰ জনতাৰ বিশ্বাস আস্থা চি বি আইৰ ওপৰত, এতিয়া চি বি আই সময়মতে কিয় দিব পৰা নাই, এইটো এটা মোৰ দৃষ্টিত এটা মোৰ সন্দেহ হৈছে আৰু। কাৰণ চাওক, মানুহে আশা কৰিছিলে যে চি বি অসম পুলিচে নোৱাৰে, এইটো চি বি আইক দিয়ক। তেতিয়া সন্মানীয় মুখ্যমন্ত্ৰী মহোদয়ে নিজে হস্তক্ষেপ কৰি চি বি আইক দিলে। এতিয়া আমি, তেতিয়া মই ভাবিছিলোঁ বা অসমৰ ৰাইজেও ভাবিছিলে যে এওঁলোক এতিয়া জেলত থাকিব কিছু দিন বা কিছু বছৰ হ'লেও, যেতিয়ালৈকে জাজমেণ্ট নহয় বা ইনভেষ্টিগেশ্যন শেষ নহয়। কিন্তু সেই সময়ত সেয়া নহ'লগৈ। এতিয়া ক'ৰবাত নহয় ক'ৰবাত কিবা সম্পৰ্ক হয়তো অপৰাধীৰ বা কাৰোবাৰ লগত হ'ব পাৰে, তেনেকুৱা এটা মোৰ ভাৱ হৈছে আৰু, সন্দেহ হৈছে আৰু। মোকতো অসম পুলিচে মাতিছিলে কিন্তু চি বি আই এতিয়ালৈকে মোক মাতা নাই। এতিয়া চাওক, মই যিমানখিনি স্বপ্ননীল দাসৰ ক্ষেত্ৰত অসম পুলিচ বহুতখিনি বিমূৰত পৰিছিল, স্বপ্ননীল দাসৰ স্কেমটো কেনেকৈ কৰিছে সেইটো তেওঁলোকে বিচাৰি উলিয়াবলৈ, সুমি বিশালৰ ক্ষেত্ৰত ধৰিছোঁ তেওঁলোকে এগ্ৰিমেণ্ট কৰি মেলি পেলাই লৈছিল, কিন্তু স্বপ্ননীল দাসে যিটো স্মাৰ্ট স্কেম কৰিছিল, মই পূৰ্বৰ পৰা কৈছোঁ যে ৰবটিক ছিষ্টেমৰ জৰিয়তে তেওঁ ট্ৰেডিং কৰি পইচাটো তেওঁ লয় বা যেনেকৈ নহওক তেওঁ লৈছিলে, সেইখিনি মই তথ্য অসম পুলিচক দিছিলোঁ তেওঁলোকে বিচৰা ধৰণে। আৰু মই মোৰ তথ্যখিনিয়ে তেওঁলোকক, তেওঁলোকৰ তদন্তৰ ক্ষেত্ৰত বহুতখিনি সহায় হৈছিল। এতিয়া হয়তো মই ভাবিছোঁ চি বি আই হয়তো সেইখিনিয়ে পৰ্যাপ্ত বুলি ভাবিছে, সেইকাৰণে হয়তো মোক মাতা নাই, আৰু যদি কিবা প্ৰয়োজন থাকে নিশ্চয় মাতিব, কিন্তু বৰ্তমানলৈকে মাতা নাই, সেইটো মই গম পোৱা নাই। যদি দিয়া নাই, মই সেইটোৱে ক'লোঁ, এতিয়া যদি টাৰ্মছ এণ্ড কণ্ডিশ্যন দিয়া নাই, তেওঁলোকৰতো পলাই যাবলৈ বেছি সুবিধাই হ'ল। এতিয়া সিহঁতৰ, স্বপ্ননীল দাসৰ এখন 35 লাখ টকা দামৰ বাইক আছিলে, সেইখনো পুলিচে চিজ কৰা নাই, সেইখনতো গুৱাহাটীতে আছিলে, তেনেকুৱা আৰু কিমান টকা ক'ত বা আছিলে, তেওঁ গুৱাহাটীত এটা অফিচ আছিলে প্লাছ শিৱসাগৰত এটা আছিল, আৰু আপোনাৰ তেওঁৰ যিজন মূল সহযোগী দেৱব্ৰত বৰগোহাঁই জুই বুলি মাতে, তেওঁ গোটেই ফাইনেন্স বা যিখিনি ছফ্টৱেৰ ডেভেলপিঙৰ কামখিনি কৰে তেওঁ কৰিছিলে, তেওঁক এৰেষ্ট কৰিব লাগে বুলি মই বাৰ বাৰ অনুৰোধ জনাইছিলোঁ, কিন্তু তেওঁকো নকৰিলে, তেওঁ এজন স্কেমাৰ। গতিকে এতিয়া তেওঁ হয়তো ইমান দিন বাহিৰত থাকি যিটো নেটৱৰ্ক বাহিৰৰ স্কেমাৰবিলাকৰ লগত, ইণ্ডিয়াৰে হওক, ইণ্ডিয়াৰ বাহিৰৰ, হয়তো তেওঁৰ সহযোগী দেৱব্ৰতে সেইবিলাক কানেক্ট
কৰি আছিলে, এতিয়া এওঁ ওলোৱাৰ পিছত টাৰ্মছ এণ্ড কণ্ডিশ্যন দিয়াহেঁতেন হয়তো অলপ অসুবিধাত পৰিলে, তেনে দিয়াই নাই যেতিয়া আৰু যাবলৈ সুবিধাই হ'ল। তেওঁ যদি লণ্ডনত গুচি যায় বা নেপাল হৈ আৰু ক'ৰবাত য'তে য'তে যেনেকৈ নহওক আকৌ পুলিচে বিচাৰিবলৈ হাৰাশাস্তি খাব লাগিব, সেইখিনি কথা আৰু। ফোন কৰিছিলে স্বপ্নীল দাসৰ ককায়েকৰ নাম্বাৰটো মোৰ লগত আছে, তেওঁ মোক ফোন কৰিছিল যিদিনাখন এৰেষ্ট কৰিছিলে ৰাতি 8:30 বজাত, ৰাতিপুৱা ফোন কৰিছিল। আৰু যেতিয়া মাজতে তদন্ত চলি আছিল, মই আপোনালোকৰ সংবাদ মাধ্যমৰ জৰিয়তে কথাবিলাক প্ৰকাশ কৰিছিলোঁ, তেতিয়াও মোক এটা নাম্বাৰৰ পৰা ফোন কৰিছিল যে আপোনাৰ 17 লাখ টকাটো আপোনাক দি দিম, লাগিলে ডাবল কৰি দিম, আপুনি এইবিলাক আৰু অভিযোগ নিদিব, ইমানৰ পৰা আপুনি মনে মনে থাকক। মই সেইটো মানা নাছিলোঁ আৰু মোক হত্যা কৰাৰ ভাবুকি দিছিলে। এই তেওঁলোকৰ এটা বেলেগ নাম দি ফোন কৰে, তেওঁ ছাৰৰে ষ্টুডেণ্ট বুলি কয়, ৰিলেটিভ বুলি কয়, বহুতে ফোন কৰিছিলে, হত্যা কৰাৰোতো ভাবুকি দিছিলে। ইমানখিনি অৰ্থ বুলি মই নকওঁ, সন্মানীয় মুখ্যমন্ত্ৰী মহোদয়ে যিহেতু নিজেই হস্তক্ষেপ কৰিছে, তেওঁ নিজেই গোটেইখিনি বস্তু তদাৰক কৰি আছে, বা অসম আৰক্ষীৰ আৰক্ষী সঞ্চালক প্ৰধান মহোদয়ে পোনপটীয়াভাৱে চাই আছে, তেনে ক্ষেত্ৰত ধৰি দিছোঁ। এতিয়া ট্ৰেডিঙৰ কথাটো কি হয়, এতিয়া আমাৰ অসমত যিবিলাক সততে ক্ৰাইম চলি থাকে, পুলিচ সেইবিলাকৰ লগত জড়িত বা সেইবিলাকৰ ওপৰত অভিজ্ঞতা আছে, ট্ৰেডিঙৰতো ঘটনা হোৱাই নাছিলে। এতিয়া পুলিচৰ সন্মানীয় আৰক্ষী আয়ুক্ত মহোদয়ে কৈছিল যে আমাৰ পুলিচৰ ভিতৰত তেনেকুৱা এক্সপাৰ্ট নাই, তেনেস্থলত এওঁলোকে নোৱাৰে কাৰণেতো ইডিক দিয়া বুলি শুনিছিলোঁ, বা CBIক দিছে বা CBIক দিছে, ট্ৰেডিঙৰ দিশটোতো CBIয়ে ইনকোৱাৰী কৰে। এতিয়া মই ব্যৰ্থ বুলি নকওঁ বাৰু, তেওঁলোকে পৰ্যাপ্ত পৰিমাণে চেষ্টা কৰিছিল, এতিয়া যিহেতু CBI চাই আছে মই ভাবিছোঁ আৰু। আপোনাৰ কোনোদিন বা CBI বা তেওঁলোকৰ ইডিৰ পৰা যোগাযোগ কোনো ক্ষেত্ৰত নাই? CBIৰ পৰা মোৰ কোনো যোগাযোগ কৰা নাই। যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330 অথবা 7099017990 নম্বৰত।